এতিয়া মই খাবলৈ লৈছোঁ এটা কল, এটা বেদনা আৰু দুটা খেজুৰ। এইখিনি খাই লওঁ, তাৰপিছত আৰু কি কি কৰোঁ দেখাই থাকিম। হেল্ল' এভৰিৱান, গুড মৰ্ণিং। আজি ৰাতিপুৱাৰ পৰা ব্লগটো আৰম্ভ কৰি দিছোঁ। সম্পূৰ্ণ ব্লগটো চাই থাকিব, কি কৰোঁ কি নকৰোঁ দিনটো দেখাই থাকিম। আৰু এতিয়া ব্ৰাছ কৰিলোঁ, গৰম পানী খালোঁ আৰু এয়া তেল লগাম এতিয়া চুলিত। যিহেতু আজি দেওবাৰটো, গতিকে টাইম পাইছোঁ চুলিত তেল লগাই ৰাখি দিওঁ। দুপৰীয়া সময়ত চেম্পু কৰি দিম চুলিখিনি। তো তেলখিনি লগাই মেলি কিবা এটা খাই লওঁ, খাই মেলি আৰু কিবা কিবি কাম আছে সেইখিনি কৰি মেলি ভাত বনোৱাত লাগিম। তো আজি স্পেচিয়েল কিবা এটা বনাম বুলি ভাবিছোঁ। কি বনাওঁ সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব স্কিপ নকৰাকৈ। তো এতিয়া মই খাবলৈ লৈছোঁ এটা কল, 1 কাপ দৈ, 1 কাপে আছিল, বাকীখিনি খাই শেষে হ'ল। তাৰপিছত দুটা খেজুৰ আৰু এইপিনে এটা কমলা। তো এইকেইটা খাই লওঁ, তাৰপিছত কি কৰোঁ দেখাই থাকিম। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। এতিয়া মই বনাবলৈ লৈছোঁ ওলকবিৰ আঞ্জা। ওলকবি আৰু আলু দি আঞ্জা বনাম। আৰু বিলাহী, গাজৰ, বিট আৰু ধনিয়া পাত আৰু এইপিনে আদাও আছে। আদা এনেকৈ কৰি পেলাই মই বনাম চাটনি। তো বিটৰ চাটনি খোৱাটো ভাল। তো বিট, গাজৰ, বিলাহী, ধনিয়া পাত, পিঁয়াজ, জলকীয়া এনেকৈ কৰি পেলাই চাটনি বনাম। আৰু এইপিনে এয়া ভেদাইলতা পাত আনি থৈছোঁ। ভেদাইলতা পাতখিনি ধুনীয়াকৈ ধুই আদা, নহৰু, জলকীয়া চব মিক্স কৰি মিক্সিত পিচি বেচন দি পেলাই বৰা বনাম। তো এতিয়া এইখিনি ৰেডি কৰি লওঁ। তো এতিয়া মোৰ গোটেইখিনি ভেদাইলতা পাত, আদা, নহৰু, জলকীয়া চব মিক্স কৰি পিচা হৈ গ'ল। আৰু এতিয়া এয়া বেচন দি পেলাই ধুনীয়াকৈ বৰা বনাম। বেচন দি বনাম বৰা। তো এতিয়া অলপ ৰিফাইন আছিলে, ৰিফাইনখিনিকে দি দিছোঁ। যদি ৰিফাইনখিনি দি নাতে তেন্তে মিঠাতেল দি বনাব লাগিব আকৌ। তো ৰিফাইনখিনি দি দিলোঁ, গৰম হৈছে। এতিয়া বৰাকেইটা দি লওঁ, তাৰপিছত আপোনালোকক দেখাই আছোঁ। বৰাকেইটা দি দিলোঁ আৰু এতিয়া লুটিয়াই দিওঁ। লুটিয়াবলৈ হৈছে, তো লুটিয়াই দিওঁ। এনেধৰণে বনালোঁ মই ভেদাইলতা পাতৰ বৰা বেচন দি। এতিয়া খাবলৈ লৈছোঁ ৰুটি আৰু গৰম গাখীৰ। তো গাখীৰ আৰু ৰুটি খাই লওঁ। গোটেইখিনি গাখীৰ নাখাওঁ বাৰু, আধা লিটাৰ আছে। আজি 1 পোৱা খাম আৰু কাইলৈ 1 পোৱা খাম। তো এতিয়া ৰুটিয়েদি গাখীৰ খাম। আজি যিহেতু দেওবাৰ, গতিকে মই কাম কৰোঁতে ভাত খাওঁতে মোৰ 3:30, 4টা বাজি যায়। তাৰ কাৰণে মাজে মাজে কিবা খাই লওঁ। দেওবাৰ দিনটোত বেছিকৈ কিবা কিবি খোৱা হয়, একচুৱেলি ঘৰত থকা হয় যিহেতু। গতিকে ভাত খোৱাৰ আগতে ৰুটি আৰু গাখীৰ খাই লওঁ। তাৰপিছত আৰু কিবা বনাবলৈ আছে বনাই আছোঁ। এয়া দাইল, বৰা বনোৱা কেৰাহীটোতে দাইল বহাই দিলোঁ আৰু ওলকবি আঞ্জা হৈ গ'ল। তাৰপিছত এতিয়া বনাওঁ চাটনিখিনি, বিট আৰু গাজৰৰ চাটনি। তো এইপিনে এয়া গোটেইখিনি বস্তু ৰেডি কৰি ল'লোঁ। বিট এটা, গাজৰ এটা, আদা, জলকীয়া, পিঁয়াজ আৰু বিলাহী। এই ৰুকনিখনত এতিয়া ৰুকি লওঁ আৰু চাটনি হৈ যাব। হৈ গ'ল মোৰ চাটনি বনোৱা। তো এতিয়া ভাত খাবলৈ লওঁ। তো আজিৰ ভিডিঅ'টো ইমানখিনি আছিল। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু এতিয়া চুলিতটো তেল লগোৱাই নাই বাৰু, লগাই লওঁ। তাৰপিছত বাকী কামবোৰ কৰি থাকিম, কিন্তু আৰু ফ্ৰণ্ট কেমেৰাত নহ'ব আপোনালোকৰ লগত কথা পতা, গতিকে বেক কেমেৰাত কথা পাতিম। সেইকাৰণে আগতীয়াকৈ ভিডিঅ'টো সামৰণি কৰিছোঁ।